নাস্তা দিয়াৰ অধিকাৰ আছিলে আমি তেখেতক আমি অনাস্তা দিছিলো কিন্তু তেখেতক মিটিংখন আজি আমি কল কৰিব পাৰিছো আমাৰ মিটিংখনত সোমাব নিদিলে এজন এজনকে মেম্বাৰ আমাক সকলোকে লৈ গুচি গ'ল পুলিচ দেখিছে আপোনালোকে আপোনালোকে সকলোৱে আছিলে পুলিচ প্ৰশাসনে লৈ গ'ল আমাৰ বিজেপি বা গণশক্তি সংগঠনৰ এনেকৈ বহুত লিডাৰ দেখিছো তেখেতলোকে আমাক লৈ গ'ল এনেকে আমাক এজনকে শিল্পী লৈ গ'ল পুলিচ প্ৰশাসনে মোক কিয় লৈ গ'ল লৈ গ'ল থানাৰ পিছত মিভুল মিষ্টেকত কাৰোবাক নিব লাগিছিলে মোক লৈ গ'ল আকৌ আমি মোক পুৰুষ এজনক তেখেত জিতান্ত কুটুম তেখেতক বিনা মতলব তেখেত আছিলে হয়তো ভাবি যে এছ টি হয় এছ টি কেণ্ডিডেট চেয়াৰমেন তেখেতক আমি বনাম সেইকাৰণে তেখেতকে গাইড কৰি দিয়া ধান দামতে তেখেতলোকে তেখেতলোকে কোনে নিছে মই দেখি নাপালোঁ আমি এখন বৰ্ড মিটিং কৰিছিলোঁ বৰ্ড মিটিঙত আমাৰ দহ হাজাৰ বা বিছ হাজাৰ ওপৰত হ'লে যদি উলিয়াই কটেশ্যন দি তেতিয়া আমাৰ ব'ৰ্ড মিটিংখনত মিটিংখন মিটিং কল কৰাৰ পাছত বৰ্ড বৰ্ডত পাছ হোৱাৰ পাছতহে এক লাখ বা পঞ্চাছ হাজাৰ উলিয়াব পাৰে এনেকুৱা তেখেতে একো মিটিঙে নকৰে আমাৰ এতিয়া আজি দুবছৰ হ'ব হ'ল দুবছৰত মাহত দুবাৰ মিটিং কৰিব লাগে সংবিধান বটে কিন্তু তেখেতে একবাৰো মাহত দুবাৰ দুবাৰ বাৰ দিয়ক এবাৰতো মিটিংখন কল কৰিব পাৰে সেইখন তেখেতে এবাৰো মিটিং কল নকৰে আপোনাৰ ওঠৰক দুবাৰ হ'ল কিন্তু ঘৰত লিখে ঘৰত এদিনৰে এবাৰ দুবাৰ তিনিবাৰহে অফিচত লিখা হৈছিলে বাকী প্ৰচিডিং ঘৰত লিখে লিখি তাৰপিছতহে চিগনেচাৰকেইটা লয় মইতো হয় কি নহয় তেখেতে গণ্য নকৰে মোৰ কি কি হৈছে সেইটো কি হয় সেইটো কি আছিলে সেইটো তেখেতক টানি নিয়া তেখেতৰ মান ইজ্জত নাই চৌশত নাই এনেকে টানি লৈ গ'ল যি তেনেকুৱা এনেকে টানি লৈ গলগৈ কিয় টানি লৈ যাব নাই চাওক এইটো চেয়াৰমেন ইয়াত এছ টিৰ কাৰণে ৰিজাৰ্ভ আছিলে কাৰণ তেওঁলোকে গম পায় যে ইয়াত এছ টি চেয়াৰমেন হ'ব জিতেন কুমাৰ একমাত্ৰ আছিলে আৰু লগত আছিলে আৰু এজন সোণোৱাল দা জিতেন কুটুমে যদি মিটিঙত বহে তেওঁলোকে গম পায় যে জিতেন কুদুম চেয়াৰমেন হ'ব সেইকাৰণে তেওঁক কিডনেপ প্ৰস্তা আছে